Hey friends, apnalo sokoloke mor YouTube channel notunota video loi swagatam janaisu. Aha kor apnalo sokolu bhale ase. Moi ekdom bhal. Pise ei video tut moi jokali ro aji kichuan clip add korisu. Aha kor apnaloke bhal pabo. Etu homogro ahom bahie jane je jokali Biswakarma puja asel so ami hei same ritual to palon korilu gari dhua kiba aru lagate mor betajor gari kekhon kene kene dhu. To tarako taro gari kekhon dhui dilo. Aru rati pa uthi ki nu korim ghoror ei saf sikon kam ghor khora musa ekhini kori palai গাড়ি কেখন আমি দুজনে ধুই আহিলো আগতে বিছে যেতিয়া স্কুলত পঢ়ি আছিল হাই সেকেন্ডারি পঢ়ি আছিল তেতিয়া আমি আমাৰ সাইকেল কেখন ধুইছিল আমি যেতিয়া মিডল ক্লাস ফ্যামিলি পৰা বিলং কৰো আমাৰ মিন্স আমি স্কুলত বা কলেজত একো স্কুল বাস এনেকা আহাজা নকৰিছিল ইয়া ৰেগুলাৰ যেবোৰ এসটিসি বাস বা অটো ম্যাজিক এবোৰ আহাজা কৰিছিল কিন্তু স্পেশালি আমাৰ নিজৰ কিবা বুলি সাইকেল কেখন আছিল আগতে আমি হেইবোৰে পূজা কৰিছিল আৰু গাড়ি ধুই আহিয়ে অলপমান ফলমূল কাটিলো ভগৱানলৈকে এখন মানে হৰাই আগবঢ়ালো মানে আমি এই আমার পূজার দিনা স্পেশালি আমার থাপনত নাপাতো দেউতার প্রেসত মানে প্রেসটো যেহেতু ঘরতে আছে সেই কারণে দেউতার প্রেসতে আমি শরাই ভাগ দিও এন্ড প্লিজ ডু এপ্রিসিয়েট মোক চাওকচোন কি ধুনীয়াকৈ মই কুঁহিয়ার কাটি আছো আগতে এইবোৰ জানা নাছিলো কাটিবলৈ বাট একদম পটাককৈ শিকি গ'লো এয়া অলপতে যে মাত শুনি আছিল বেকগ্ৰাউণ্ডত ফৰ্চ অভাৰ দি থকা সময়ত মানে ইমান ধাৰাষাৰ বৰষুণ দিছিল ইপিনে দেউতা একদম ঘূৰা দ্ৰচুতা হৈ গৈছে কাৰণ দিনটো ইমান কাম কৰি আছিল আগদিনাৰ পৰা মানে দেহাটো জুৰুলা হৈ গৈছে প্লাছ ইমান ৰ'দ দিছে খামি যে আমি মুখ চাকচোন পাগলীজনী হৈ গৈছোঁ ইমান গৰম গৰমত মানে ঘৰৰ ভিতৰত থাকিলে মানুহজন ঘামতে একদম ক'লা হৈ যায় প্লাছ এনেকৈ মানে আমি ভাবিলোঁ গোটেইকেইটা এতিয়া ভালকৈ সেৱা কৰি শৰাইখন মানে সকলোকে মানে বিলাই দিওঁ আগতে কেতিয়াও এইবোৰ শৰাই মানে আগবঢ়োৱা কাম কৰা নাছিলোঁ ঘৰত মানে এনেই যে চোগালী হৈ আছিলোঁ মাৰ লগত মায়েও কৰিছিল বাট এতিয়া এইবোৰ আগধৰি কৰিছোঁ কিবা ফুল বান্তি হ'লে যাতে ক্ষমা কৰি দিয়ে আপোনালোকে আৰু এইপিনে মোৰ পোনাটো আইতাকৰ লগত এজ ইউজুৱেল আৰু তাৰপিছত আমি প্ৰসাদ খালোঁ আৰু যিহেতু জন্মাষ্টমী আছে সেইদিনা আমি খিচাৰিয়ে খাওঁ ঘৰত এই লাবৰা চব্জি নলবৰীয়াখন প্ৰধান চব্জি তেতিয়া আমি নলবৰীয়া মানুহ মাও নলবাৰী সেইকাৰণে আমি খিচিৰি লাবৰা পাপৰ আছিল আচাৰ এনেকৈ খালোঁ মানে আমাৰ পোনাটো তাক যিহেতু এইবোৰ খানা নিদিওঁ সি পূৰা উৎপাত পূৰা চকু তাৰ কোনে কি খাইছে কোনে কি খোৱা নাই এয়া চামুচ পেলাই দিলে তাৰ উৎপাত মানে আৰু কি ক'ম আৰু এই পিছদিনা ৰাতিপুৱাই উঠি পেলাই মই মান ধনিয়া মাৰ লগত ছিঙিবলৈ আহিছিলোঁ বাট ইমান ৰ'দ দিছে নহয় গোটেইবোৰ শুকাই নোহোৱাই হৈ গৈছে একদম মানে তথাপিতো অলপমান এনেই ছিঙি লৈছে ঘৰৰ যিহেতু কাৰণ আজি এখন স্পেচ বনোৱা যাব কাৰণ এখন স্পেচিয়েল এইকাৰণে কাৰণ ময়ো খাই পোৱা নাছিলোঁ আৰু মায়ে আজি বনাব তো সেইকাৰণে বলকচোন মোৰ লগত আপোনালোকে এনজয় কৰিব আৰু সেই মেইন ডিছখন বনোৱাৰ আগতে সকলোৰে পেটটো তুষ্ট কৰি ল'লোঁ মই ৰুটি চব্জি ভাজি এনেকৈ আৰু লগতে দালি অলপ চাটনি মই বনাইছিলোঁ এইখিনি গোটেইবোৰে খালোঁ লগতে চাহ যিটো আমাৰ অসমৰ মানে অসমীয়া মানুহৰ প্ৰধান মানে ইনগ্ৰিডিয়েণ্ট চাহ নহ'লে কাৰো একো মানে নাযায় দিন পোহৰ নহয় ৰাতি নহয় আৰু এয়া লাড়ুৰ গুটি মই ধুই লৈছোঁ ভালদৰে ৰ'দত শুকাই পিনাই এতিয়া মই মিক্সিত ভালদৰে পেষ্ট বনাই ল'ম আৰু এইখিনি ধুনীয়াকৈ এখন মই চব্জি বনাম মানে মায়ে বনাব মই ভিডিঅ' কৰি থাকি মাজে মাজে ময়ো হেল্পাৰ নি হ'ম আৰু আৰি মাছ আছিল আৰি মাছেৰে সেইখন চব্জি বনোৱা হ'ব ঠিক আছে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্লিজ ৰেচিপিটো চাই যাওক যদি ভাল লাগে তেন্তে আপোনালোকে ট্ৰাই কৰিব আৰু কোনে কোনে খাই পাইছে কাৰ কাৰ প্ৰিয় সেইটো বাৰু নিশ্চয় জনাব মোৰ পিছে ফাৰ্ষ্ট টাইম হিচাপে খাই বেয়া পোৱা নাই বহুতে ভাল মগজৰ চব্জি এনেকুৱা লাগে মগজ মাজেৰে বনালে যেনেকুৱা লাগে প্ৰায় তেনেকুৱা বাট অলপমান বেলেগ খাই চালে গম পাব ৰান্ধি চালে গম পাব তেন্তে বলক আপোনালোকে এনজয় কৰক